how to feel, but I'm not sorry. I'm lost in your eyes, are you even real? But don't you worry, I'm not looking for the one. No, I just wanna survive. এতিয়া পাকঘৰটোলৈ সোমাই ভাল লাগিছে কচুৰ জ্বলা ৰেডি আপোনালোকেও বনাই খাব এয়া গৰম উঠিছে কাৰণে চুলিখিনি ওপৰতে বান্ধি লৈছো হেল্ল এভৰিৱান ওয়েলকাম বেক টু মাই চেনেল মোৰ চেনেলৰ আন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে মোৰো ভালে আৰু আজি মই ভিডিঅটো ষ্টাৰ্ট কৰিছো দুপৰীয়া এতিয়া মই আছো পাকঘৰত দুপৰীয়া ভাত বনাবলৈ লৈছো কিন্তু তাৰ আগতে কাম এটা কৰি লওঁ আসলতে মই অনলাইনৰ পৰা বস্তু দুটা আনিছিলো পাকঘৰত অকনমান বস্তুবোৰ ভালকে ৰাখিবলৈ আৰু প্ৰথমতে আপোনালোকক বস্তুকিটা দেখুৱাই লওঁ আৰু কোট কেনেকৈ ৰাখো হেতু ঠিক কৰি লওঁ তাৰ পিছত ভাত বনাম আৰু তাৰ আগতে আপোনালোকক এটা কথা কৈ থওঁ যি সকলে প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ চাইছে বা মোৰ চেনেলটো চাইছে আপোনালোকে যেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লয় তেতিয়া মোৰ আহিব লগা নতুন নতুন ভিডিঅ'বোৰৰ নটিফিকেশন পাই থাকিব আহক তেতিয়া হলে বস্তুকিটা চাই লওঁ আৰু এৰেঞ্জ কৰি আৰু বস্তুবোৰৰ এটা হৈছে এইটো মেটেল ওয়্যাৰ বাস্কেট আৰু এইটোত আপোনালোকে খুব ধুনিয়াকে ওয়াটাৰ বটল ৰাখিব পাৰিব চপিং বোৰ্ড আৰু ট্ৰে ৰাখিব পাৰিব আৰু এনেদৰে এডাল হ্যান্ডেলও আছে আৰু এই হ্যান্ডেলডালত ধৰি আপোনালোকে পটককে ভালৰ পৰা ইফালে জেগাটো চেঞ্জও কৰি থাকিব পাৰিব এইটো দেখিবলৈ ভাল লাগে আৰু অকল কিচেন বুলিয়ে নহয় আপোনালোকে এইটো লিভিং ৰুম নাইবা ড্ৰয়িং ৰুমতো ৰাখিব পাৰিব আৰু নেক্সট প্ৰডাক্টটো হৈছে এইটো স্কয়াৰ টেপৰ কন্টেইনাৰ আৰু এটা সেটত 8টা আছিল 8টা দিছে একেলগে আৰু এইটো ট্ৰান্সপাৰেন্ট যেহেতু বাহিৰৰ পৰা জিলিকি থাকিব ভিতৰত কি আছে আৰু জেগাও বেছি নলয় সেইকাৰণে মই এনে ধৰণৰ কন্টেইনাৰ ললো মই আসলতে কন্টেইনাৰ খিনি আনিছো এইটো সেলফত ৰাখিবৰ কাৰণে এইটো সেলফত একেটাইপৰ কন্টেইনাৰ থাকিলে ভাল লাগিব এতিয়া খেলিমেলি নিচিনা হৈ আছে অকনমান বেলেগ বেলেগ টাইপৰ কন্টেইনাৰ আছে আৰু ইয়াত প্ৰথমতে বস্তুখিনি মই আঁতৰাই লৈছো ইয়াতে ৰাখিবলৈ If I should stay or be alone, won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make, and I can help you decide who you're loving now and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love, but I hate that I never really know if I should. We spent our days on the coast of something beautiful. We got pulled into the tide of something real. But somehow I lost you on the way. I assumed you left me behind. Lifeless days and sleepless nights, so tired of it. I can't get you off my mind, can't forget it. Now I know what I've got to do is find my way back to you. Hey, why did it take us so long? Hey, while I was dancing on my own. Hey, and now my prayers get answered in my darkest time. 'Cause now I found you. I was waiting on the day you would come back to me, hoping that I didn't burn a bridge I couldn't see. Now that you're by my side again, I'll never leave you behind. Lifeless days and sleepless nights. এতিয়া পাকঘৰটোলৈ সোমাই ভাল লাগিছে আৰু এফালে এতিয়া পাতি থৈছো ডাইলৰ প্ৰেছাৰ আৰু মই প্ৰায় ঘৰত বনোৱা মছলাই ইউজ কৰোঁ জিৰা গুড়ি ধনিয়াৰ গুড়ি জালুকৰ গুড়ি আৰু মছলা শেষ হৈছিলে এতিয়া ভাবিলোঁ একেবাৰে বনায়ে লওঁ আৰু মিক্সিত গ্ৰাইণ্ড কৰাৰ আগতে গোটা মছলাবোৰ মই অকণমান ভাজি লওঁ তেতিয়া ইয়াৰ হেমেকা ভাৱটোও নাথাকে আৰু লগতে গ্ৰাইণ্ড কৰিবলৈও সুবিধা হয় ধুনীয়াকৈ মিহি হৈ যায় আৰু মই ইয়া গোটা ধনিয়া আৰু গোটা জালুক গৰম কৰি ললোঁ আৰু এতিয়া মিক্সিত গুড়ি কৰি লৈছোঁ ইয়া সব খুব ধুনীয়াকৈ মিহি হৈ গৈছে আৰু তেনেদৰে আমি ঘৰতে বনাই মছলা ইউজ কৰিব পাৰোঁ
আৰু ঘৰত বনোৱা মছলা ইউজ কৰিলে খাবলৈ বেছি টেষ্টি হয়। আৰু ডেইলি ইউজৰ কাৰণে অলপ উলিয়াই ৰাখি এতিয়া মই এই জালুক আৰু ধনিয়াৰ কণ্টেইনাৰকেইটা ফ্ৰিজত ৰাখি দিম, তেতিয়া বহু দিনলৈ ভালে থাকিব। আৰু এতিয়া বাকী বস্তুবোৰ বনোৱাৰ আগতে ভাবিছোঁ 1 কাপ চাহ খাই লোৱা যাওক, তেতিয়া এনাৰ্জিটো অকণমান বেছিকৈ পাম। আৰু এয়া চাহকাপ বনাই লৈছোঁ। আৰু আপোনালোকৰ কোনে কোনে বাৰু এনেদৰে কামৰ মাজতে চাহ বনাই খায় মোক জনাবচোন। এতিয়া গৰম গৰম চাহ একাপ খাই। আৰু এই দুমুঠি কচু, আৰু আজি ভাবিছোঁ কচুৰ জ্বলাকৈ বনাওঁ। এতিয়া মই কচু দুমুঠি ভালকৈ চুচবোৰ গুচাই মেলি ধুই লওঁ। আৰু এয়া ধুই মেলি হৈ গ'ল ভালকৈ। আৰু এতিয়া প্ৰেছাৰত দিছোঁ, আৰু প্ৰেছাৰত মই অকণমান নিমখ আৰু হালধি দি 3টামান হুইচেল মৰাই ল'ম। আৰু পানী বেছি দিব নালাগে, অকণমান পানী দিলেই হ'ল। আৰু আপোনালোকে কচুৰ জ্বলা, কচুৰ টেঙা আৰু কচুৰ পাতত দিয়া ভিতৰত কোনটো ৰেচিপি বেছি ভাল পায় বাৰু? মোৰ কিন্তু কচুৰ জ্বলাটো খাই বেছি ভাল লাগে, আৰু সেইকাৰণে ভাবিলোঁ আজি কচুৰ জ্বলাকৈ বনাওঁ। আৰু এতিয়া প্ৰেছাৰত মই দি দিওঁ। আৰু প্ৰেছাৰটো হুইচেল মাৰে মানে এইফালে মই কেইটুকুৰামান আলু ফ্ৰাই কৰি লৈছোঁ, আৰু এই আলুখিনি মই কচুৰ লগতে দিম। আৰু আলু এনেদৰে কচুৰ লগত দিলে খাই ভাল লাগে। এয়া আলু ফ্ৰাই কৰা তেলখিনিতে মই কচুখিনি বনাম। আৰু ইয়াতে এতিয়া দি দিছোঁ তেজপাত, শুকান জলকীয়া, লং, ইলাচি আৰু ডালচেনি। এয়া দিছোঁ 3টা মিহিকৈ কাটি লোৱা পিঁয়াজ, আৰু পিঁয়াজখিনি ভালদৰে ভাজি ল'ব লাগিব। আৰু এয়া দিছোঁ সৰু সৰুকৈ কটা নহৰু কেইফুটামান। আৰু পিঁয়াজখিনি ভালদৰে ভাজ খালে আৰু এয়া লৈছোঁ ধনিয়াৰ গুড়ি অকণমান বেছিকৈ, হালধি, জিৰা পাউডাৰ অকণমান, গৰম মছলা আৰু ৰেড চিলি পাউডাৰ। ধনিয়াৰ গুড়ি দিছোঁ 1 চামুচ, আৰু বাকী মছলাখিনি দিছোঁ আধা চামুচকৈ। আৰু ভালদৰে মছলাখিনি এতিয়া ভাজ খোৱাৰ পাছত এয়া দি দিছোঁ সিজাই লোৱা কচুখিনি। Spent our days on the coast of something beautiful. We got pulled into the tide of something real. Somehow I lost you on the way. I assumed you left me behind. লগতে এতিয়া দি দিছোঁ ফ্ৰাই কৰি ৰখা আলুখিনি। আলুটো আচলতে একেবাৰে অপশ্যনেল, যিসকলে খাই বেয়া পায় তেওঁলোকে নিদিয়াকৈও বনাব পাৰে। এয়া দিছোঁ গৰম পানী। আৰু অলপ দি দিছোঁ গৰম পানী আলুখিনি ডুব যোৱাকৈ, যাতে আলুখিনি ভালদৰে সিজি যায় ভিতৰলৈকে। আমি যিহেতু অলপহে ফ্ৰাই কৰি লৈছিলোঁ। আৰু এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ, আগতীয়াকৈ অলপ দিয়া আছিলে কচুখিনিৰ লগত। আৰু অলপ দি দিছোঁ। আৰু এতিয়া দি দিছোঁ জালুকৰ গুড়ি আধা চামুচ। আৰু ভালদৰে লৰাই এতিয়া 10 মিনিটমানৰ কাৰণে ঢাকনখন লগাই দিম। আৰু মাজে মাজে ঢাকন লগোৱাৰ পিছত আমি চেক কৰি থাকিম। কেঁচা জলকীয়া দিছোঁ 2টা ফালি, ফ্লেভাৰটো ভালকৈ ওলাই থাকিব। এয়া কচুখিনি হৈ গৈছে, ইমানতে ৰাখি থ'ব পাৰি। আৰু মই যিহেতু অকণমান ড্ৰাই কৰিব বিচাৰিছোঁ, সেইকাৰণে অকণমান সময় ৰাখি দিম পানীখিনি শুকোৱালৈকে। কচু এনেদৰে বনাই খাই খুবেই ভাল লাগে। আৰু আপোনালোকৰ যিসকলে বনোৱা নাই এনেদৰে বনাই চাব আপোনালোকে, আৰু খাই কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব। আৰু মই এতিয়া এয়া বাতি এটাত উলিয়াই লৈছোঁ। আপোনালোকে এতিয়া গৰম গৰম ভাতৰ লগত নাইবা ৰুটিৰ লগতো খাব পাৰিব। এয়া আমাৰ কচুৰ জ্বলা ৰেডি হৈ গ'ল। আৰু আজিৰ এই কচুৰ জ্বলা ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু আজিৰ ভাতৰ কাঁহীখন আপোনালোকক দেখুৱাইছোঁ। এয়া কচুৰ জ্বলা, দাইল আৰু মাছৰ টেঙা, নেমু, জলকীয়া আৰু চালাড। I was waiting on the day you would come back to me, hoping that I didn't burn a bridge I couldn't see. Now that you're by my ভাত খাবলৈ বহা, আজি স্পেচিয়েল ডিছ আছে। I'll never leave you behind. কচু কেনেকুৱা হৈছে? টিপটপ হৈছেনে?